হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকৰ বাবে এই ভিডিঅ'টোৰ জৰিয়তে মই আনিছোঁ SSCয়ে এটা ৰেকমেণ্ড নটিফিকেশ্যন আপোনালোকৰ ওলাই দিয়া হৈছে, য'ত আছে আপোনালোকৰ 1136টা আপোনালোকৰ পোষ্ট। আৰু বন্ধুসকল, ইয়াত আপোনালোকৰ যোনকেইটা পোষ্ট ওলাইছে, চ' সেইকেইটা মই আপোনালোকক এতিয়া কৈ দিওঁ। সেইটো হ'ল আপোনালোকৰ SSC JEE ৰিক্ৰুইটমেণ্ট, ষ্টেটিষ্টিকেল এচিষ্টেণ্ট, ছাব এডিটৰ, ডাইটিচিয়ান, ফাৰ্টিলাইজাৰ ইনস্পেক্টৰ, টেকনিকেল অপাৰেটৰ, ছিনিয়ৰ ট্ৰেঞ্চলেটৰ, ইকনমিক ইনভেষ্টিগেটৰ, টেক্সটাইল ডিজাইনাৰ পোষ্ট। চ' এইকেইটা পোষ্ট আপোনালোকৰ ওলোৱা হৈছে আৰু এইটো আপোনালোকৰ 5 ছেপ্টেম্বৰৰ পৰা আপোনালোকৰ এপ্লাই আৰম্ভ হৈছে আৰু 30 ছেপ্টেম্বৰলৈকে আপোনালোকৰ লাষ্ট ডেট আপোনালোকৰ দিয়া হৈছে। চ' সেই বিষয়ে আজি এই ভিডিঅ'টো ক'ব আহিছোঁ আপোনালোকক। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাই যেন। চ' বন্ধুসকল, এই ডিটেইলছত আপোনালোকক মই এতিয়া ক'ব গৈ আছোঁ। চ' বন্ধুসকল, এতিয়া আৰম্ভ কৰোঁ। চ' বন্ধুসকল, ইয়াৰ যোনটো অৰ্গেনাইজেশ্যনৰ নাম, সেইটো হ'ল ষ্টাফ ছিলেকশ্যন কমিশ্যনাৰ। ইয়াৰ আপোনালোকৰ নেম অফ দ্য এক্সামিনেশ্যন ছিলেকশ্যন পোষ্ট ফেজ 6, ইয়াত আপোনালোকক পোষ্ট দিয়া হৈছে 1136টা। এপ্লিকেশ্যন ষ্টাৰ্ট ডেট, আপোনালোকৰ এপ্লাই ষ্টাৰ্ট ডেট আপোনালোকৰ 5 ছেপ্টেম্বৰ 2018 পৰা হৈছে আৰু আপোনালোকৰ লাষ্ট ডেট সেইটো হ'ল 30 ছেপ্টেম্বৰ 2018লৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এটা আপোনাক অফিচিয়েল ৱেবছাইট দিয়া হৈছে www.ssc.nic.in। এই ৱেবছাইটত যায় আপোনালোকে যদি কিবা জানিব বিচাৰে আপোনালোকে চাই ল'ব পাৰিব। এতিয়া আহিল অফিচিয়েল নটিফিকেশ্যন, মই আপোনালোকক মোৰ ভিডিঅ' ডেছক্ৰিপশ্যনত মই দি দিম, আপোনালোকে চাই ল'ব পাৰিব। এতিয়া আহিল এলিজিবিলিটি ক্ৰাইটেৰিয়া, এই যোনটো ৰিক্ৰুইটমেণ্ট। চ' ইয়াৰ এলিজিবিলিটি কি কি হ'ব? চ' নেশ্যনেলিটি বা চিটিজেনশ্বিপ, এজ লিমিট আৰু এডুকেশ্যন কোৱালিফিকেশ্যন মই আপোনালোকে এতিয়া গোটেইখিনি কৈ যাম। প্ৰথম আহিল নেশ্যনেলিটি বা চিটিজেনশ্বিপ। চ' এই ৰিক্ৰুইটমেণ্ট এপ্লাই কৰিবৰ কাৰণে আপোনালোকে ইণ্ডিয়াৰ আপোনালোকে চিটিজেন হ'ব লাগিব, বা আপোনালোকে এ ছাবজেক্ট অফ নেপাল হ'ব লাগিব, বা আপোনালোকে এ ছাবজেক্ট অফ ভূটান হ'ব লাগিব, বা টিবেটান ৰিফিউজিসকল এপ্লাই কৰিব পাৰিব ইয়াতে, যোনে ইণ্ডিয়াত আহিছিলে 1 জানুৱাৰী 1962 আগতে আৰু এই মটিভ লৈ আহিছিলে যে আমি ইণ্ডিয়াত পাৰ্মানেণ্টলি ছেটেল হ'ম। চ' সিহঁতে এপ্লাই কৰিব পাৰিব। আৰু লাষ্টত কোৱা হৈছে, চ' এইখন দেশৰ কথা কোৱা হৈছে, যেনেকৈ পাকিস্তান, বৰ্মা, শ্ৰীলংকা, ইষ্ট আফ্ৰিকান কাণ্ট্ৰিজ অফ কেনিয়া, উগাণ্ডা, দ্য ইউনাইটেড ৰিপাব্লিক অফ টানজানিয়া, ফৰ্মাৰলি টাংগানিকা এণ্ড জাঞ্জিবাৰ, জাম্বিয়া, মালাৱী, জাইৰে, ইথিঅপিয়া এণ্ড ভিয়েটনাম। চ' এইখন দেশৰ পৰা যদি আমাৰ ভাৰতীয় মানুহসকল যদি আমাৰ ইণ্ডিয়ালৈ ঘূৰি আহে, পাৰ্মানেণ্টলি ছেটেল হ'ব ইণ্টেনশ্যনটো লৈ, চ' আপোনালোকে এপ্লাই কৰিব পাৰিব। চ' বন্ধুসকল, এতিয়া আহিল এজ লিমিট। এজ লিমিট হ'ল ইয়াতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ 45 বছৰ মেক্সিমাম দিয়া হৈছে, তাৰমানে আপোনালোকে 45 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। এজ ৰিলেক্সেশ্যন আপোনালোকক ইয়াতে প্ৰভাইড কৰা হৈছে SC/ST সকলৰ বাবে 5 বছৰ, OBC সকলৰ বাবে 3 বছৰ, পাৰ্চনছ উইথ ডিজেবিলিটিসকলৰ বাবে 10 বছৰ, পাৰ্চনছ উইথ ডিজেবিলিটি OBC সকলৰ বাবে 13 বছৰ, পাৰ্চনছ উইথ ডিজেবিলিটি SC/ST সকলৰ বাবে 15 বছৰ। আৰু এক্স ছাৰ্ভিচমেনৰ ক্ষেত্ৰত 3 বছৰ কোৱা হৈছে, আফটাৰ ডিডাকশ্যন অফ দ্য মিলিটাৰী ছাৰ্ভিচ ৰেণ্ডাৰ্ড ফ্ৰম দ্য একচুৱেল এজ এজ অন দ্য ক্লজিং ডেট। আৰু ইয়াতে কোৱা হৈছে, কেণ্ডিডেটছ হু হেড অৰ্ডিনাৰলি বিন ডমিচাইল ইন দ্য ষ্টেট অফ জম্মু এণ্ড কাশ্মীৰ ডিউৰিং দ্য পিৰিয়ড অফ January 1, 1982 31 ডিচেম্বৰ 1989, তো সিহঁতৰ কাৰণে কোৱা হৈছে 5 বছৰ। এতিয়া আহিল এডুকেশ্যন কোৱালিফিকেশ্যন। বন্ধুসকল, চ' এই ৰিক্ৰুইটমেণ্ট আপোনাৰ এপ্লাই কৰিব হ'লে আপোনালোকে মেট্ৰিক পাছ আপোনালোকৰ খোজা হৈছে, বা আপোনালোকৰ হায়াৰ ছেকেণ্ডেৰী পাছ আপোনালোকৰ খোজা হৈছে, বা আপোনালোকে গ্ৰেজুৱেশ্যন, তাৰমানে আপোনালোকে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী বা গ্ৰেজুৱেশ্যন পাছ কৰা হ'লে আপোনালোকে এই ৰিক্ৰুইটমেণ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। এতিয়া বন্ধুসকল, আহিল এপ্লিকেশ্যন ফি। চ' এপ্লিকেশ্যন ফি আপোনালোকে এতিয়া কোৱা হৈছে অনলাইন পে'মেণ্ট, আপোনালোকে এই যোনটো এপ্লিকেশ্যন ফি আপোনালোকে পে'মেণ্ট কৰিব লাগিব, এইটো আপোনালোকে 5 ছেপ্টেম্বৰ 2018 পৰা 30 ছেপ্টেম্বৰ 2018 মাজত আপোনালোকে এই পে'মেণ্টটো আপোনালোকে কৰিব লাগিব। 100 টকা এপ্লিকেশ্যন ফি ৰখা হৈছে জেনেৰেল আৰু OBC সকলৰ বাবে, মহিলাসকলৰ বাবে, আৰু SC আৰু ST সকলৰ বাবে, PWD সকলৰ বাবে, আৰু এক্স ছাৰ্ভিচমেনসকলৰ বাবে। কোৱা হৈছে যে কোনো ধৰণৰ আপোনালোকে এপ্লিকেশ্যন ফি দিব নালাগে। এতিয়া ইয়াতে কোৱা হৈছে, নোট, এপ্লিকেশ্যন ফি ইজ নন ৰেফাণ্ডেবল, আপোনালোকৰ যোনটো এপ্লিকেশ্যন ফি আপোনালোকে দিব লাগিব সেইটো নন ৰেফাণ্ডেবল হয়। এতিয়া ছিলেকশ্যন প্ৰচেছ আপোনালোকৰ কেনেকুৱা হ'ব এই ৰিক্ৰুইটমেণ্ট প্ৰচেছটোত? চ' আপোনালোকৰ SSC GD কনষ্টেবল ছিলেকশ্যন প্ৰচিডিউৰটো হ'ল আপোনালোকৰ 2টা ভাগত হ'ব। এটা হ'ল প্ৰথমতে কম্পিউটাৰ বেছ টেষ্ট, এটা হ'ল ডকুমেণ্ট ভেৰিফিকেশ্যন। চ' এই দুটাত আপোনালোকৰ বেচিছ কৰিহে আপোনালোকৰ ছিলেকশ্যন হ'ব।
এটা আহিল এক্সাম প্যাটার্ন। সো এক্সাম প্যাটার্নটো মই আপোনাক এটা কৈ দিওঁ যে আপোনালোকৰ এক্সাম প্যাটার্ন আপোনালোকৰ অবজেক্টিভ টাইপ হ'ব আপোনালোকৰ এক্সামটো। সাবজেক্ট আপোনালোকৰ জেনেৰেল ইণ্টেলিজেন্স, জেনেৰেল এৱাৰনেছ, কোয়ান্টিটেটিভ এপ্টিটিউড, বেসিক এৰিথমেটিক স্কিল আৰু ইংলিছ নলেজ, তাৰমানে আপোনালোকৰ ইংলিছ যোনটো লেংগুৱেজ আছে, সো ইংলিছ লেংগুৱেজ আপোনালোকৰ লাষ্ট ছাবজেক্ট থাকিব, বেসিক নলেজ। সো 25-25 কুৱেশ্যন আপোনালোকৰ থাকিব গোটেইকেইটা আপোনালোকৰ চাৰিটা ছাবজেক্টত, আৰু 50 মাৰ্কৈ আপোনালোকৰ থকা হ'ব। টোটেল আপোনালোকৰ 1 ঘণ্টা সময় দিয়া হ'ব। ইয়াতে কোৱা হৈছে আপোনালোকৰ নোট, আপোনালোকৰ নেগেটিভ মাৰ্কিং থকা হ'ব, আপোনালোকৰ হাফ মাৰ্ক আপোনালোকৰ নেগেটিভ মাৰ্কিং থকা হ'ব। যেনেকৈ আপোনালোকৰ কোনোবা এটা আপোনালোকে ভুল উত্তৰ দিয়ে তাৰ কাৰণে আপোনালোকৰ হাফ মাৰ্ক কটা যাব। এতিয়া আহিল চিলেবাছ। চিলেবাছটো ইয়াতে কোৱা হৈছে আপোনালোকৰ দ্য ৰিটেন এক্সাম চিলেবাছ উইল বি ছেপাৰেট ফৰ মেট্ৰিকুলেশ্যন লেভেল, হায়াৰ ছেকেণ্ডেৰী লেভেল এণ্ড গ্ৰেজুৱেশ্যন লেভেল। আপোনালোকে অফিচিয়েল নটিফিকেশ্যন মই যোনটো ভিডিঅ' ডেছক্ৰিপশ্যন দি দিওঁ, আপোনালোকে তাতে গ'লে গোটেইখিনি আপোনালোকে পঢ়ি ল'ব পাৰিব, গোটেইখিনি আপোনালোকে গম পাই যাব। এতিয়া আহিল আপোনালোকৰ ইম্পৰ্টেণ্ট ডেটছবোৰ, দৰকাৰী তাৰিখবোৰ। চ' ইয়াৰে আৰম্ভণি হৈছিলে আপোনালোকৰ 5 ছেপ্টেম্বৰ 2018, লাষ্ট ডেট আপোনালোকৰ কোৱা হৈছে 30 ছেপ্টেম্বৰ 2018। বাকী এডমিট কাৰ্ড আৰু ৰিটেন টেষ্ট এইবিলাক আপোনালোকৰ এপ্লিকেশ্যন যেতিয়া আপোনাক লাষ্ট ডেট শেষ হ'ব তেতিয়াহে আপোনালোকৰ এইবিলাক আপোনালোকৰ ডেট ওলাব। চ' বন্ধুসকল, ইয়াত আপোনালোকে কেনেকৈ এপ্লাই কৰিব, প্ৰথমতে আপোনালোকৰ যোনটো অফিচিয়েল ৱেবছাইট দিয়া হৈছে ssconline.nic.in, এই ৱেবছাইটটোত যায় আপোনালোকে www.ssconline.nic.in এই ৱেবছাইটটোত আপোনালোকে যায় আপোনালোকে প্ৰথমতে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। আপোনালোকৰ নিজৰ পাৰ্চনেল ডিটেইলছবোৰ দি পেলাই আপোনালোকে ৰেজিষ্টাৰ কৰি ল'ব লাগিব। তাৰপিছত আপোনালোকৰ ৰেজিষ্টাৰ কৰা হোৱাৰ পিছত আপোনালোকে এটা ইউজাৰ আইডি আৰু পাছৱৰ্ড পাব, আৰু সেই ইউজাৰ আইডি আৰু পাছৱৰ্ডটো ব্যৱহাৰ কৰি আপোনালোকে লগ ইন কৰি ল'ব লাগিব। তাৰপিছত আপোনালোকৰ এখন অনলাইন এপ্লিকেশ্যন ফৰ্ম ওলাই যাব, সেইখন আপোনালোকে কেয়াৰফুলি আপোনালোকে ফিল আপ কৰিব লাগিব। য'ত য'ত যি খোজা হৈছে আপোনালোকে সেইখিনি গোটেইখিনি ফিল আপ কৰি ল'ব লাগিব। গোটেইখিনি ফিল আপ কৰা হোৱাৰ পাছত আপোনালোকে কমপ্লিট ডিক্লেৰেশ্যন প্ৰচেছ, যোনটো ডিক্লেৰেশ্যন প্ৰচেছ আছে সেইটো আপোনালোকে কমপ্লিট কৰি ল'ব লাগিব বাই ক্লিকিং, যোনটো তাতে এটা অপশ্যন থাকিব লাষ্টত আই এগ্ৰি বুলি, সেইটো ক্লিক কৰি আপোনালোকে যোনটো ডিক্লেৰেশ্যন প্ৰচেছ আছে সেইটো আপোনালোকে কমপ্লিট কৰি ল'ব লাগিব। আৰু লাষ্টত আপোনালোকৰ যোনটো কেপচা আহিব, কেপচা কোড, সেইটো আপোনালোকে ফিল আপ কৰি ল'ব লাগিব। আৰু তাৰপিছত আহিলে আপোনালোকৰ যোনটো আপোনালোকৰ ইনফৰ্মেশ্যন আপোনালোকে গোটেইখিনি এপ্লিকেশ্যন ফৰ্মখনত আপোনালোকে দিলে, সেইটো আপোনালোকে প্ৰিভিউ আপোনালোকে কৰি ল'ব লাগিব। আৰু তাৰপিছত লাষ্টত আপোনালোকে ছাবমিট কৰি দিব লাগিব আপোনালোকৰ SSC অনলাইন এপ্লিকেশ্যন ফৰ্মখন। এতিয়া আপোনালোকে চাব যে আপোনালোকৰ কাষ্ট হিচাপে আপোনালোকৰ এপ্লিকেশ্যন ফি দিব লাগে নে নালাগে। চ' মই আপোনালোকক কৈছোঁ যে জেনেৰেল আৰু OBCসকলৰ বাবে 100 টকা পে'মেণ্ট কৰিব লাগিব। চ' জেনেৰেল আৰু OBCসকলে ইয়াতে আপোনালোকে পে'মেণ্ট কৰি ল'ব লাগিব এই গোটেইখিনি SSC অনলাইন এপ্লিকেশ্যন ফৰ্মখন ছাবমিট কৰা হোৱাৰ পাছত আপোনালোকে এপ্লিকেশ্যন ফিটো আপোনালোকে পে'মেণ্ট কৰি ল'ব লাগিব। সো আপোনালোকে পেমেন্ট কৰিব হলে আপোনালোকে অনলাইন পেমেন্ট কৰিব পাৰে বা আপোনালোকৰ SBI চালানৰ যোগেদি আপোনালোকে পেমেন্ট কৰিব পাৰে। আৰু ইয়াতে কোৱা হৈছে যদি আপোনালোকে চালানৰ যোগেদি আপোনালোকে পেমেন্ট কৰে তেনেহ'লে আপোনালোকৰ 2-3 দিনৰ ভিতৰত আপোনালোকৰ সেইটো আপডেট হৈ যাব। এতিয়া আহিল আপোনালোকৰ যেতিয়া আপোনালোকৰ পে'মেণ্টটো আপোনালোকৰ হৈ যাব তেতিয়া আপোনালোকৰ যোনটো পে'মেণ্ট ষ্টেটাছ সেইটো আপোনালোকে চাই ল'ব আপোনালোকৰ যোনটো ডেছবৰ্ড আছে। সো সেই ডেছবৰ্ডত আপোনালোকে চাই ল'ব আপোনালোকৰ পে'মেণ্ট ষ্টেটাছটো আপোনালোকৰ কি বুলি লিখা আছে। সো যদি আপোনালোকৰ দেখুওৱা হৈছে যে পেইড বুলি তেনেহ'লে আপোনালোকৰ লাষ্ট কাম হ'ব সেইটো হ'ল আপোনালোকৰ যোনখন ফাইনেলি ছাবমিটেড এপ্লিকেশ্যন ফৰ্ম সেইখন আপোনালোকে প্ৰিণ্ট আউট উলিয়াই ল'ব ফৰ ফিউচাৰ ইউজ। সো বন্ধুসকল, এতিয়ালৈকে এইখিনি আছিল। মই ইয়াৰে আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যন প্লাছ এপ্লাই অনলাইন প্লাছ অফিচিয়েল ৱেবছাইটে গোটেইখিনি আপোনালোকক লিংক মই দি দিম মোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত, আপোনালোকে তাতে যাই গোটেইখিনি চাই ল'ব পাৰিব। সো বন্ধুসকল, এতিয়ালৈকে মই এৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰি দিব, আৰু আগলৈকেও যদি এনেকুৱা ধৰণৰ চাকৰি ৰিলেটেড ভিডিঅ' চাই থাকিব বিচাৰে, যোনে যোনে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই মই সেইটো কৈ আছোঁ, তলত থকা যোনটো ৰঙা কালাৰৰ বাটন আছে ছাবস্ক্রাইব বুলি সেইটো ক্লিক কৰিব, আৰু চাইডত যোনটো বেল আহিব সেইটো ক্লিক কৰিব, আগলৈকে যিমান চাকৰি ভিডিঅ'জ আছে আপোনালোকে পাই থাকিব। সো বন্ধুসকল, মই এতিয়ালৈকে আহিছোঁ নেক্সট ভিডিঅ' লগ পোৱাৰ কাৰণে। মই অপূৰ্ব কলিতা এতিয়ালৈকে এৰিলোঁ। জয় হিন্দ।